ৰেমডৰ অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ চুৰ ডাঙৰ খবৰ যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব কিয়নো ভাৰত চৰকাৰে অতি শীঘ্ৰেই প্ৰদান কৰিব পি এম কিষাণ আঁচনিৰ সোতৰ নম্বৰ কিস্তিৰ দুহেজাৰকৈ টকা কিন্তু কেৱল মাত্ৰ এই তিনিটা কাৰণত বহু মানুহে নাপাব পি এম কিষাণ আঁচনিৰ সোতৰ নম্বৰ কিস্তি দুই হেজাৰকৈ টকা ত' কি কি কামৰ কাৰণে নাপাব আপোনালোকে যদি বিস্তাৰিত জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিবলৈ ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো কাৰণকেইটা চোৱাৰ কাৰণে আপোনালোকৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি পি এম কিষাণ ডট জি অ' ভি ডট আই এন লিখি চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ লগে লগে অফিচিয়েল ৱেবছাইটটো এনেকুৱাকৈ অ'পেন হ'ব অ'পেন হোৱাৰ পিছত স্ক'ল ডাউন কৰি আপোনালোকে অকণমান তলত আহিব স্কল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে বহুকেইটা অপশ্যন চাব পাৰিব ইয়াৰ মাজৰ পৰা ন' ইয়ৰ ষ্টেটাছ লিখা এটা অপশ্যন চাব পাৰিব তো এই অপশ্যনটোত প্ৰথমে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব অহাৰ পিছত স্কল ডাউন কৰি তলত গ'লে ইয়াতে প্ৰথমে লিখা চাব পাৰিব এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তো ইয়াতে আপোনালোকে নিজৰ নিজৰ পি এম কিষাণ আঁচনিৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াই দিব বঢ়াই দিয়াৰ পিছত চাব পাৰিব কেপচা কেপচাকেইটা কেপচাৰ ঘৰত বহাই গে'ট অ' টি পি অপচনত ক্লিক কৰি দিব তো গে'ট অ' টি পি অপচনত ক্লিক কৰি দিয়াৰ লগে লগে ৰেজিষ্ট্ৰেশ্যন থকা মোবাইল নম্বৰত এখন অ' টি পি আহিব অ' টি পিটো অহাৰ পিছত আপোনালোকে মোবাইল অ' টি পি যে লিখা আছে এইটো ঘৰত বঢ়াই দিব বঢ়াই দিয়াৰ পিছত গেট ডাটা অপচনত ক্লিক কৰি দিব গে'ট ডাটা অপশ্যনত যেতিয়া ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে পি এম কিষাণৰ সম্পূৰ্ণখিনি তথ্য এনেকুৱাকৈ আহি যাব অহাৰ পিছত স্কল ডাউন কৰি অকণমান তলত আহিব স্ক'ল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে লিখা চাব পাৰিব এলিজিবিলিটি ষ্টেটাছ ত' এলিজিবিলিটি ষ্টেটাছ যে লিখা আছে ইয়াতে আপোনালোকে তিনিটা অপশ্যন চাব লাগিব প্ৰথম অপশ্যনটো হ'ল লেণ্ড শ্বিডিং দ্বিতীয় নম্বৰ অপশ্যনটো হ'ল ই কে ৱাই চি ষ্টেটাছ আৰু তৃতীয় নম্বৰ অপশ্যনটো হ'ল আধাৰ বেংক একাউণ্ট চিডিং ইষ্টেটাছ ত' এই তিনিটা ষ্টেটাছত আপোনালোকৰ ই এছ আছেনে ন' আছে ভালকৈ আপোনালোকে প্ৰথমে চাই ল'ব ত' ইয়াতে যিকোনো এটা অপচন যদি ন' আছে তেন্তে অতি শীঘ্ৰে সেই অপশ্যনটো ই এছ কৰাৰ কাৰণে সেই কামটো কৰিব লাগিব অন্যথা পি এম কিষাণ আঁচনিৰ সোতৰ নম্বৰ কৃষ্টি ধন নাপাব তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এনেকুৱা নতুন নতুন ভিডিঅ' সকলোত